ভোটদান যাতে সম্পন্ন হয় সেই লক্ষ্যৰে জিলাখনৰ চাৰিটা বিধানসভা সমষ্টিৰ ভোটাৰৰ মাজত সপ্তাহজোৰা সজাগতা পদক্ষেপ গোৱালপৰীয়া লোকগীতৰ পৰা আকৰ্ষণীয় বেলুন ফণি আদিৰে ভোটাৰৰ মাজত সজাগতা অভিযানৰ নেতৃত্ব দিছে উপায়ুক্ত বৰ্ণালী ডেকাই। পাৰা চহৰৰে বিভিন্ন ঠাইত তিৰংগা বেলুনেৰে ছিক্স সংখ্যাটো বনাই দিয়া হৈছে আৰু ৰাতিপুৱাৰ পৰা আমি এইটো জেগাই জেগাই পুট আপ কৰিছোঁ বেলুনবোৰ আৰু ৰাইজৰ মাজত এটা কিউৰিয়চিটি জেনেৰেট হৈছে যে এই ছিক্সটো কি। লগতে আমি ছ'চিয়েল মিডিয়াতো ফটোগ্ৰাফ দিছিলোঁ আৰু ৰাইজৰ পৰা সুধিছিলোঁ। আমাৰ বিষয়াসকলো জেগাই জেগাই গৈছিলে। গোৱালপাৰা জিলাৰ চাৰিওটা সমষ্টিৰ বাবে ছিক্স এপ্ৰিল পোল ডেট হয় আৰু তেখেতসকলে কৈছে যে আমি পোলৰ দিনাখন ভোট দিবলৈ যাম। ছুইপৰ এসপ্তাহৰ ইনিচিয়েটিভটো ডেইলি আজিৰ পৰা আৰম্ভ কৰি আমি সদায় এটা এটা নতুন নতুন প্ৰচেষ্টা নতুন নতুন পদক্ষেপ চলাই থাকিম যাৰ দ্বাৰা ৰাইজৰ মাজত আমাৰ ভোটাৰসকলৰ মাজত এটা সজাগতাৰ সৃষ্টিৰে আমাৰ গোৱালপৰীয়া লোকগীত হওক যাৰ দ্বাৰা আমি ৰাইজক জনাইছোঁ যে তেখেতসকলে ভোট দিব লাগে। আমাৰ ব্ৰেণ্ড এম্বেচাডৰ আছে পদ্মশ্ৰী বিৰুবালা ৰাভা বাইদেউ ডাঙৰীয়ানী আৰু লগতে আমি বিভিন্ন ধৰণৰ সৰু সৰু কথা যেনে কোম দিছোঁ, কোম্বৰ লাঠিডালত লিখা আছে ভোট দিয়াৰ কথাটো। গোৱালপাৰা জিলাৰ ভোটিং পাৰ্চেণ্টেজ প্ৰায় 90% আছিলে যোৱা দুটা ইলেকশ্যনত আৰু এইটো ৰিলেটিভলি কম্পেৰেটিভলি চাবলৈ গ'লে এটা হাই ফিগাৰ হয়।